ক'ভিড পৰিস্থিতিৰ কাৰণে আচলতে আমি এনেকুৱা ধৰণৰ কৰিবলৈ বাধ্য হৈছোঁ। অসম চৰকাৰৰ যি গাইডলাইন আছে, যিহেতু ধৰ্মীয় অনুষ্ঠানত সংক্ৰমণ মানে প্ৰতিবন্ধকতা তেখেতলোকে লগাই দিছে, য'ত 10 জন বা 20 জনৰ পৰা মানুহ গোট খাব পাৰে। আৰু শিৱসাগৰ শিৱদৌলত বনবম বুলি ক'লে হাজাৰ হাজাৰ ভক্তৰ ইয়ালৈ আহে। গতিকে এতিয়া ক'ভিডৰ সময় এতিয়া হাজাৰ হাজাৰ ভক্তৰ সমাগম হোৱাটো যিহেতু আজিৰ তাৰিখত ইমান সম্ভৱ নহয়, গতিকে সেইকাৰণে আমি এইবাৰৰ কাৰণে আমাৰ বিষ্ণুদৌল ৰথযাত্ৰা হয়। ৰথযাত্ৰা আমি মাত্ৰ পূজাভাগ আমি কৰিছোঁ, বিভিন্ন ধৰণৰ যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠান ধৰ্মীয় অনুষ্ঠান ইয়াত অকল পূজাভাগে কৰা হৈছে, কিন্তু ভক্তৰ সমাগম ইয়াত টোটেলি বন্ধ কৰি দিয়া হৈছে।